গুড মৰ্ণিং গাইজ, ৰিম্পিকুকিলৰ অন্য এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া সময় ঠিক ৰাতিপুৱাৰ 4:30 বাজিছে। আমি দুয়ো এনেকৈ সুবিধা পালে ৰাতিপুৱা খোজকাঢ়িবলৈ আহোঁ, প্ৰায়ে আহোঁ, যিহেতু এতিয়া খোজকঢ়াটো প্ৰয়োজনীয়। আমি আজি ওলাইছোঁ ডক্টৰ চেকআপত, আৰু অকল চেকআপ বুলিয়েই নহয়, টাউনত, তেজপুৰ টাউনত বহুত দিন আমি ঘূৰা নাই, গতিকে এপাক সোমাম কিছুমান জেগাত, আগৰ ফুৰা জেগা কিছুমান, বিশেষকৈ গণেশ মন্দিৰত যাম বুলি ওলাইছোঁ এপাক। আৰু সেই যোৱাৰ বাটতে আমাৰ মামাৰ ঘৰ আছে, মামাৰ ঘৰত এপাক সোমাই যাম। মামাৰ ঘৰ আহি পাই গ'লোহি, এইখন হ'ল মোৰ মামাৰ ঘৰ, য'ত মই সৰুৰ পৰা ডাঙৰ হৈছোঁ। চাওকচোন মামাৰ ঘৰখন কেনেকুৱা বাৰু। দিলে মই সবকে দেখালো ফটো, সবকে দিছো, বিকিক দিছো, দীপলুক দিছো, মাক দেখালো, সবকে দিলে। আৰু এই ঠাইখিনি হৈছে তেজপুৰৰ পদুম পুখুৰী পাৰ, মোৰ খুবেই প্ৰিয় হয়, হয়তো তেজপুৰৰ সকলোৰে প্ৰিয় হয় এই ঠাইখিনি। এয়া হৈছে গণেশ মন্দিৰৰ লগতে লাগি থকা ব্ৰহ্মপুত্ৰ গণেশ ঘাট। খুব ভাল লাগে আহি ইয়ালৈ, অকণমান সময় যদি বহি দিওঁ মনটো কিবা ভাল লাগি যায়, যিহেতুকে বুৱতি নহয়, গতিকে খুব ভাল লাগে। আৰু ইয়াত প্ৰায়ে মানুহ থাকেই, আৰু মন বেয়া লাগিলে আমি এনেদৰে আহোঁ ইয়ালৈ। ইয়াতে এখন পাৰ্কো আছে, ভাবিলোঁ পাৰ্কখনতো অকণমান সোমাই যাওঁ, যিহেতুকে বহুত দিন অহা নাই। মই ভিডিঅ'টোৰ কাৰণে লৈ আছো। এয়া আমাৰ কলেজৰ ষ্টুডেণ্ট হয়, ইমানবোৰ আছে, আৰু এইবোৰতো আমাৰ পুৰণা ৰাস্তাই হয়, ইমান আহোঁ আগৰ ইয়ালৈ এনেদৰে। জিউনিচৰটো দেখো, এইটো আমাৰ আড্ডা ঘৰ আছিল, ইয়াত আহি বহি থাকো, কিন্তু ডিচি ৰেচিডেণ্টৰ ফ্ৰণ্টত হয়, বিৰাটেই ধুনীয়া। গৰম দিনত খুব ভাল লাগে ইয়াত আহি, ঠাণ্ডা পৰি থাকে পুৰা, আৰু বিৰাট ধুনীয়া আৰু ঠাইখিনি। আমি দুয়ো একেখন কলেজত পঢ়িছিলোঁ যদিও লগ পোৱা নাছিলোঁ বাৰু এজনে এজনক। আমি দুয়ো ফ্ৰেণ্ডৰ লগতে আহিছিলোঁ, নিজৰ নিজৰ ফ্ৰেণ্ডৰ লগত, ডেটিং মাৰিবলৈ অহা নাছিলোঁ বাৰু। এতিয়া আপোনালোকক আমাৰ
কলেজখন দেখাই আছো ৰ'ব। তেওঁৰে আমাৰ খুব মৰমৰ কলেজ, তেজপুৰ কলেজ। এইখন হৈছে আমাৰ কলেজ আৰু এইবোৰ আমাৰ সন্মুখৰ দোকানবোৰ আৰু ৰবীন্দ্ৰ দোকান। এইখন ইমান দিন যে হ'ল অহা নাই, এইটো ৰাস্তাত খুব দুখ লাগে এতিয়া। এতিয়া আহিলোঁ ডক্টৰ চেকআপত। আচলতে চেম্বাৰত টাইম দিয়া থাকে, সেই টাইমতে আহিব লাগে। আৰু যেতিয়া ডক্টৰ অহা নাছিলে আমি সেই নহা সময়খিনিতে এনেদৰে অকণমান ঘূৰি দিওঁ আৰু ডক্টৰক দেখুৱাৰ চলেৰে অকণমান ফুৰাও হ'ল। সেয়াই এতিয়া ৱেইট কৰি আছোঁ ডক্টৰক দেখাই মেলি আহি। আমি সদায় স্প্ৰিং ভেলীত একাপ একাপ গ্ৰীণ টি খাওঁ, সেইটো আমাৰ আগৰ পৰাই অভ্যাস, আচলতে বিয়া হোৱাৰ পিছৰ পৰাই অভ্যাস। স্প্ৰিং ভেলীৰ আচলতে চাহ একাম নেখালে ভালেই নালাগে আৰু ইয়াৰ যিটো চপ হয় খুব ভাল লাগে, কিন্তু আমি অহা টাইমলৈ আচলতে চপ শেষেই হৈ গৈছিলে। আৰু ইয়াৰ লগতে মেডিচিনো ল'লোঁ। এয়া হৈছে পাৰ্কিং প্লেচ তেজপুৰৰ। সন্ধ্যা হৈয়ে গ'ল আৰু লাহে লাহে ওলাই আহিলোঁ। এয়া আমাৰ তেজপুৰ টাউনৰ মাজত হয়, চক বজাৰ বুলি কয়। চক বজাৰৰ মাজে মাজে আহি আছোঁ, চাওকচোন আপোনালোকেও। আৰু সন্ধিয়া সময়খিনিত আহি আচলতে খুব ভাল লাগে, দিনতকৈও বেছি সন্ধিয়া আহি ভাল লাগে। মই টাউন ইমান এনেকুৱা সময়তে আহোঁ, কিবা বজাৰ কৰিবলগীয়া থাকিলেও কিবা কাম থাকিলেও মুঠতে যিয়ে নহওক এইখিনি সময়ত আহি মোৰ খুব ভাল লাগে। আৰু ইয়াতে বিচাৰি আছিলোঁ আইচক্ৰীম বিচাৰি আছিলোঁ, মানে এনেকুৱা নহয় যিবোৰ যে এনেকুৱা গাড়ীত যে আহে তেনেকুৱা আইচক্ৰীম বিচাৰি আছিলোঁ কিন্তু পোৱা নাছিলোঁ। লাষ্টত নাপালোঁ আৰু বিচাৰি বিচাৰি, কাৰণ গাড়ীও আকৌ য'ত ত'ত লৈ যাব নোৱাৰি। তাৰপিছত আৰু মিষ্টাৰে দোকান এখনৰ পৰা এনেদৰে আনি দিলে। দুটা আইচক্ৰীমৰ ডিমাণ্ড আছিল আৰু ডিমাণ্ড পূৰণ হ'ল। লগতে ঘৰলৈও আহিলোঁ, আশীৰ্বাদ কৰিব যাতে মোৰ এনেদৰে দিনবোৰ পাৰ হৈ যায়। আৰু লগতে এই মুহূৰ্তবোৰ মই সাঁচি ৰাখিলোঁ, গতিকে আজিলৈ আহিলোঁ। বাই বাই।